এতিয়া মই বেঙেনাটো এনেকৈ ধুনীয়াকৈ ফালি লৈছোঁ, ইয়াত দেখিছে নহয় এই ঠাইডাল ইয়াতে আছে। মই বেঙেনাটো গোটাই গোটাই ধুই লৈছোঁ, ধুই লোৱাৰ পিছত মই ধুনীয়াকৈ এনেকৈ ইয়াক মিহি মিহিকৈ ফালি লৈছোঁ। ইয়াত এতিয়া মই নিমখ আৰু ৰংগুড়ি লগাইছোঁ, এমে সোৱাদ অনুযায়ী ৰংগুড়ি আৰু নিমখ লৈ লৈছোঁ। ইয়াত অকণমান মই পানী দি লৈছোঁ, নহ'লে লগ নহ'ব। ৰংগুড়িখিনি পানী মিক্স কৰি নল'লে তাত নালাগিব যে, সেইকাৰণে মই অকণমান মিক্স কৰি লৈছোঁ। ইয়াত মই লগাই দিছোঁ ইয়াক, এয়া পাহে পাহে মই সুমিয়াই দিছোঁ, তেতিয়া নিমখ লাগিব। ঠিক আছে, মই ৰিফাইন দি দিছোঁ ইয়াতে কেৰাহীত। এতিয়া মই অলপ ইয়াত ঢাকন এখন লগাই দিম, তেতিয়া সোনকালে সিজিব। ধুনীয়াকৈ সিজি গৈছে, ঢাকনিখন লগাই দিয়াৰ কাৰণে সিজি গৈছে সোনকালে সোনকালে। এয়া ধুনীয়াকৈ সিজিছে, একদম ধুনীয়াকৈ সিজি গৈছে। ইয়াত ঠাৰিডালৰ ওচৰলৈকে সিজি গৈছে, এনেকৈ দিলে মানে দাঙি ধৰিব পাৰি তেলটো, কেৰাহীটো ৰখি যায়। এনেকৈ দাঙি জোকাৰি দিলে ধুনীয়াকৈ সিজি গৈছে। এয়া মই এয়া কাটি কাটি দিছিলোঁ, ধুনীয়াকৈ সিজিছে, দেখিছে নহয়।